এভরিওয়ান আপনালোক সকলকে মোর অন্য এটি ভিডিওলে স্বাগতম জানাইছো। আর এটা সময় হয়েছে আবেলি, আবেলি চারিটামান বাজিছে। আর অহাকালি মই ভোট জলকীয়ার আচার বনাম বলে ভাবিছো, আর অকনমান কুন্দুলির আচারও বনাম। কুন্দুলির আচারের রেসিপিটো হয়েছে সখীর মার, কারণ মই আগতে খাইও পোৱা নাই আচারটো, আর বনাইতো পাই নাই বারো। তো গতি মই রেসিপিটো খুড়ীক ফোন করে লই ললো, আর এটাকে আপনাদেরকো দেখাম। যিসকলে বনোয়া নাই আগতে তেওলোকে এবার বনাই খাই যাব, কারণ খুড়িয়ে অকনমান দি পঠাইছিল খাবলে, ইমান বেশি ধুনিয়া হয়েছে। সেইকাৰণে মই লগেলগে ফোন করে রেসিপিটো লই ললো। আর বাকি মোর আজি মিশোর পৰা পার্সেল দুটা আহিছে, এটা স্কার্ট আর এটা টপ অর্ডার করেছিল, তাকে আপনাদেরকো দেখাম রব কেনেকুৱা আহিছে কি। কারোবাক যদি প্রয়োজন হয়ে আছে লব পাৰিব, ধুনিয়া আহিছে। মিশোর প্রাইস বিলাক আপনাদের জানেই, বহুত বেশি নহয় কম হয়, গতি যদি প্রয়োজন হয়ে আছে লব পাৰিব। এটা পাক ঘরলে যাও, তারপর এপাক টাউনলে উলাইও যাম, মানে এনেই উলাই যাম আমি সখী সখীমা মই বুটামণি এনেক উলাই যাম কিবা টাউনলে বলে। টিনুক চাবচোন দেই, তার হাহাকার লাগি গল পেকেটের মাত শুনিয়ে। তার মানে খোয়া বস্তু আহিছে, আর পেকেট মানে খোয়া বস্তু, এফালের পর নি আক এফালে পিছফালের পর ঘুরি আহি এফালে চাইছে খোয়া বস্তু কি আনিছে, বিরাট দুষ্ট। আর এইটো হয়েছে টপ। আর সেইদিনাখন ভালুকপুং গৈছিলোঁ, ভিডিও করা নহল বারো, এই আবেলি গৈছিলোঁ মানে অকনমান টাইমের কারণে। তাতে মই স্কার্ট দুটা কিনেছিলোঁ খুব ধুনিয়া, সেকেটাও দেখুৱাই আছো রব। ভোট জলকীয়া কেইটাও সেইদিনাখন ভালুকপুং যাওঁতে আনিছিলোঁ, তাকে ভাবিলোঁ আচার করে থই দিওঁ, যেহেতু পকি গৈছে নহলে পচি যাব। আর কেঁচিরেহে কাটিব দেই ভোট জলকীয়া, নহলে হাতত বহুত জ্বলে। আর মই কেঁচিরে কাটিছোঁ যদিও ভয়তে, আকৌ কটাৰী এখনেৰে এনেকৈ কাটিলোঁ ভয়তে, মানে হাত জ্বলিব পাৰে বুলি। আর এতিয়া ইয়াত মই মিক্স কৰিম সৰিয়হ। সৰিয়হ দুইটাই লব পাৰে, বগা আর কলা দুইটা মিক্স কৰি, কিন্তু মোৰ তাত অকল বগা আছে কাৰণে মই বগা ললোঁ। আর এতিয়া এইখিনি মিক্সিত মই একদম পাউডার বনাই নিদিও, মই যেনেকৈ দেখাইছো তেনেকৈ মই আধা ভঙা নিচিনাকৈ রাখি দিছো, তেতিয়া খাবলৈ বেছি ভাল লাগে, আগতে মই বনাইছো এইকাৰণে। আর ইয়াত মই গোটেইখিনি দি দিলে বেছি হব বুলি অকনমান রাখি দিছো। আর তারপাছত ইয়াত মই কেঁচা তেল ব্যবহার করা নাই, কেঁচা তেলও ব্যবহার কৰিব পাৰে। মই অকনমান গৰম কৰি লৈছো তেলটো, একদম জ্বলাই পেলোৱা নাই। আর ইয়াতে রুম বাকি থকা সৰিয়হখিনিও মই দি দিলোঁ, আর অকনমান ভিনেগার ব্যবহার কৰিছো, তারপাছত নিমখ, বাকি বেলেগ একো ইয়াত দিব নালাগে, এনেকৈ ভাল লাগে খাই। তারপর এইখিনি এতিয়া গোটেই ৰাতিটোৰ কাৰণে মই এনেকৈ ঢাকি ৰাখি দিম, তারপর অহাকালি ৰাতিপুৱাই ৰ'দত দিম। এই ব্ৰাছকেইডাল মই ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ, তাকে আপোনালোকক দেখুৱালোঁ, যদি কাৰোবাৰ প্ৰয়োজন হৈ আছে ল'ব পাৰিব, কম দামতে খুব ধুনীয়া আহিছে, এডালো বেয়া অহা নাই, আটাইকেইডালেই কামৰ হয়, কিন্তু খুব ধুনীয়া। বুটামণি কুন্দুলি 1 কেজি আনিবলৈ দিছিলোঁ আচাৰ বনাব, পিছে দেখাত 3 কেজিমানেই আনিছে যেন লাগিছে। আর এইখিনি ধুনীয়াকৈ ধুই ল'ব লাগিব, কারণ ইয়াত বহুত লেতেৰা থাকে, আর এবাৰ নহয় 2-3 বাৰকৈ ধুব, কারণ এবাৰ ধুলে লেতেৰাটো থাকিয়ে যায়। আর ধোৱাৰ পাছত এইখিনি মই ধুনীয়াকৈ পানীটো যাবলৈ ৰাখি দিম, কারণ অহাকালিহে বনাম, আর এতিয়াতো নবনাও, গতি সেয়া লেতেৰা আছে দেখিছেনে, গতি 2-3 বাৰকৈ ধুব। তাৰপাছত এতিয়া পানীটো যাবলৈ মই এনেকৈ ৰাখি দিছোঁ। এতিয়া যাও অকমান টাউনলে, মোৰ একো বজাৰ নাই বাৰু, খুড়ীৰ বজাৰ আছে, কিন্তু সদায় তেনেকুৱাই হয়, মানে মোৰ বজাৰ নাই বুলি কৈ সবতে মোৰে বেছি বজাৰ কৰি লৈ অহা হয়। বাৰু আজি চাওঁ, একো কিনিব লগা নাই এতিয়ালে, বাকী যাওঁতে খুড়া ওচৰৰ খুড়াজনৰ গাটো অকণমান বেয়া, তাতে সোমাই খবৰ এটা কৰি টাউনলৈ যাম, আৰু তাৰপাছত আহি লগ পাই আছোঁ। খুড়ীর অকল মেডিসিনহে লব আছিল বলে, এই কারণে মেডিসিন লওয়ার পাছত আমি এবার স্মার্ট বাজারত সোমাই যাও বলে তাতে সোমালো এপা। পালো এইমাত্র, বজার কি করল বলে কবলে মানে মোৰ লাজে লাগিছে, মই বেলেগৰ বজাৰ কৰিবলৈ গৈছিলো বলে কবলে, কারণ মোৰে বজাৰ বেছি হল, মোৰে বেগটো আটাইতকৈ ডাঙৰ হল। দেখুৱাম ৰব মই কি কি আনিছো, কিন্তু এতিয়া ওলাই যাও, এতিয়া মানে 10টাই বাজিলে, কিন্তু এবাৰ বোলে বিঞ্জু আৰু দুটামানি বোলে ওলাই যায় বাহিৰত ৰুটি খাব, গতিকে ময়ো বাহিৰতে খাই দিম। আৰু মোৰ ৰুটি বাৰু ইমান প্ৰিয় নহয়, কিন্তু তথাপি আৰু বাই বাই। প্রথমে স্প্রিং ভ্যালিত সোমাই চাহ কফি কিবা অকমান খাই ললো, তারপর চাও আগলে ভাল রেস্টুরেন্ট পালে তাতে রুটি ভাজি খাম। আর আমি আজ
আজি হইছে নেক্সট ডে আৰু যোৱাকালি আহি পাওঁতে আমাৰ ৰাতি হ'ল, সেইকাৰণে আৰু ভিডিঅ' নকৰিলোঁ। এতিয়া আচাৰৰ কাৰণে এইখিনি মই কাটি মেলি ৰেডি কৰোঁ, কাৰণ ৰ'দটো ওলাইছে, এতিয়াই দি দিওঁ ৰাতিপুৱাতে, তেতিয়া সন্ধিয়ালৈকে মোৰ আচাৰখিনি ৰেডি হৈ যাব। এইখিনি প্ৰথমে কাটি লওঁ। এইখিনি কটা হৈ গ'ল, এতিয়া এইখিনি এখন চালনীত মই ৰ'দত দি দিম, গোটেই দিনটো দি দিম আৰু, তেতিয়াহে হ'বগৈ মানে। আৰু অকণমান ডাঙৰ মোটাকৈ কাটিছোঁ, খুৰীয়ে তেনেকৈ কাটিব দিছে, তেতিয়াহে শুকালে, নহ'লে আকৌ একেবাৰে নোহোৱা হৈ যাব। নহ'লে কালিৰ বেগটো দেখিছেনে কিমান ডাঙৰ, ইয়াত কেইটামান বস্তু আছে ৰ'ব, অলপ কমতেই পাইছোঁ, তাকে দেখুৱাওঁ। এইটো জানো কিমান আছিলে, ৰ'ব, এইটো 299 আছিল খুব সম্ভৱ। ইয়াৰ ভিতৰত আৰু তিনিটামান আছে, মই খুলি চাম ৰ'ব, এইটো মই খুলি দেখাই আছোঁ বাৰু পিছত। বাকী এইটো এটা আনিলোঁ, এইটো মানে কিবাকিবি পাচলি ধুবলৈ ভাল, এফালে পানীটো এনেকৈ উলিয়াই দিব পাৰিম। এইটো লৈছে 149, কিবা ডিস্কাউণ্ট আছে যদি পাহৰিছোঁ বাৰু। এইটো অফাৰত আছিল দেই, এইটো 99 পাইছোঁ খুব সম্ভৱ, 100 rupees আৰু ধৰক। এইটো চিপ্স হ'ব, মই গোটেইখিনি পকাত উলিয়াই লওঁ, তেতিয়া দেখুৱাবলৈ সুবিধা হ'ব, নহ'লে এটা এটাকৈ কিমান উলিয়াই থাকিম। এইখিনিয়ে বস্তু, এইখিনি বুটামণিৰ বস্তু, কিবাকিবি আনিছে, এইবিলাক মচলা চচলা আৰু এইটো চচ আনিছে, আৰু এয়া এইটো টি মচলা, এইটো বনাই খাই চাম ৰ'ব কেনেকুৱা লাগে, এইটো খাই পোৱা নাই কেতিয়াও। বাকী মই এইটো আমি পালোঁ ফ্ৰী ইমানখিনি বজাৰ কৰাৰ কাৰণে। বাকী এই দুটা মিঠাতেল দুটা অলপ কমত বুলি লৈ আহিলোঁ, দুইটা খুৰীও ল'লে দুইটা, ময়ো ল'লোঁ দুটা। বাকী আৰু এইটো কটকটি, কটকটি খাই পাইছিলে নাই বাৰু সৰুতে, সৰু সৰু যে পেকেটত ঘৰত বনাই দিছিলে, আজিকালি বাৰু এনেকৈ পোৱা গৈছে, এতিয়া টেষ্টটো একে আছে নাই গম নাপাওঁ বাৰু। এইটো কটকটি, এইটোও বুটামণিৰে হয়। বাকী এইবিলাক উঠালোঁ মই মোৰ ঘৰৰ কাৰণে, আৰু এইটো টিনোৰ, এইটো টিনোৰ কাৰণে লৈছোঁ, এইটো চাৰ্ফ, এইটো ঘৰৰ এইটো মচলা, এইটো বুটামণি লৈছে, কি মচলা, চম্ভাৰ, আৰু এইটো বুটামণি লাগে বুলি ক'লে। তাৰপাছত এইটো টয়লেটৰ কাৰণে, আৰু এইটো মই ল'লোঁ, এইটো ইমান ধুনীয়া, চাওকচোন চাবোন থোৱা। তাৰপাছত আৰু এই দুখন প্লেট মই লৈছোঁ, এই দুখন মানে এই দুখন, এখন কিনোতে আৰু এখন ফ্ৰী পাইছোঁ, একেই হয় আৰু। এয়া কেতিয়াবা মানে কলপাতটো নাপায় আজিকালি, গতিকে কেতিয়াবা ফটো চটো উঠাবৰ কাৰণে ভাল হ'ব বুলি মই ল'লোঁ। এইটো লৈছোঁ আমাৰ সোণমণিৰ কাৰণে, বাৰ ছোৱালীজনী, তাইৰ কাৰণে, বিহুৰ কাৰণে। বাকী এইকেইটা 299 লৈছিলে খুব সম্ভৱ, এনেকৈ তিনিটা পায়, এইকেইখন ঢাকনি কেইখন, এইটো মানে কামৰ বস্তু আৰু। আৰু এইটো ফ্ৰী আছিলে এটাৰ লগত এটা, এইটো এইটো চাওকচোন কালাৰটো ইমান মৰম লাগিছে, এই বডি স্প্ৰেটো ল'ব পাৰে, এই বডি স্প্ৰেটো, এই যে মোৰ এইটো পাউডাৰটো আছে, একদম ছেম হয় গোন্ধটো, পাউডাৰটো মানে মই পাউডাৰ নলগাওঁ, কিন্তু গোন্ধটোৰ কাৰণেই লগাওঁ মানে তেনেকুৱা, গতিকে এতিয়া চিন্তা নাই, এতিয়া বডি স্প্ৰেটোকে লগাব পাৰিম, এইটো পাউডাৰটো, পাউডাৰটোও খুব ধুনীয়া হয়। বাকী খুন্দনাটো চাওকচোন মোৰ ইমান টিকলোঁ, তাকে চাহ বনাই থাকোঁতে মৰম লাগে আপোনালোককো দেখুৱালোঁ, এইটো 650 লৈছে, এদিনাখন কিবা বাচন কিনোতে তাৰ লগতেই কিনিলোঁ এইটো মই। ভাত খাই উঠি এইখিনি চাবলৈ আহিলোঁ, অকণমান এয়া লেৰেলি গৈছে আৰু, কিন্তু হোৱা নাই এতিয়ালৈ, আৰু থাকিব লাগিব মানে, একেবাৰে আবেলি হেৰি কৰিম আৰু, আবেলি লৈ যাম আৰু ভিতৰলৈ, কাৰণ এতিয়া অকণমান সেমেকা সেমেকা ভাবটো আছে এনেকৈ ধৰিলে। এইখিনি ধুনীয়াকৈ শুকাই হৈ গৈছে ৰেডি, এতিয়া মই মচলাখিনি ব্যৱস্থা কৰোঁ, ইমানখিনিলৈকে কৰিলেই হ'ব আৰু, ইয়াতকৈ বেছি ৰ'দত দি দিলে আকৌ একেবাৰেই খাবলৈ বেয়া হ'ব আৰু টাইট টাইট হৈ যাব। এতিয়া মই এই গোটা মচলাখিনি অকণমান গৰম কৰিম পেনখনত, গৰম কৰি এইখিনি মই মিক্সিত পুৰি কৰি ল'ম, মই চৰিয়া এটাতে এইখিনি উলিয়াই লৈছোঁ, তেতিয়া মচলাখিনি সানিবলৈ ভাল হ'ব। আৰু এইখিনি হৈছে মচলা, ইয়াত দি দিম, লগতে ইয়াত দিম অকণমান ভিনেগাৰ, তাৰপাছত ইয়াতে মিঠাতেলখিনি দি দিম, যদি লাগে পিছত আকৌ অকণমান দি দিম। মই এইখিনি হাতেৰে মিক্স কৰিছোঁ, কিন্তু আপোনালোকে চামুচ বা বেলেগেৰে কৰিব বা হাতেৰে কৰিলেও গ্লভছ পিন্ধি ল'ব, মোৰ হাতখন জ্বলিবই বাৰু গম পাইছোঁ, তথাপিও মানে ভালদৰে মিক্স হোৱা নাই, সেইকাৰণে মই হাতেৰে কৰিব লগা হ'ল।
এতিয়া এখিনি মই এক ঘণ্টা সময়ৰ কাৰণে ৰ'দত দিম কাৰণ মোৰ অকণমান কাম আছে এইখিনি হোৱালৈকে এইখিনি অকণমান ৰ'দত দি থৈছোঁ কাৰণ ইয়াৰ পাছতে আৰু এটা বস্তু ইয়াত এড কৰিম তাৰমানে সেইকাৰণে ইয়াত দিছোঁ মই থেতালি লোৱা অকণমান কেঁচা নহৰু আৰু ইয়াত কেঁচা জলকীয়া কাটি দিব পাৰে মোৰ তাত কেঁচা জলকীয়া নাই কাৰণে মই ভোট জলকীয়া অকণমানকে দিছোঁ আকৌ এইখিনি ভালদৰে মিক্স কৰি মই ৰ'দত দিছোঁ আৰু এনেকৈ মই দুই দিনৰ কাৰণে চৰিয়াটোতে মই ৰ'দত দি থাকিম আৰু এই ভোট জলকীয়াখিনি মই পৰহিয়ে বনাইছিলোঁ দেখুৱাইছিলোঁ আজি দুদিন হৈ গ'ল এইখিনি এতিয়া বয়ামত মই ভৰাই থৈ দিম আৰু দুদিন ৰ'দত দিয়াৰ পাছত আচাৰখিনি মই এনেদৰে বয়ামত ভৰাই থলোঁ আচাৰৰ ৰেচিপিটো কমপ্লিট হোৱা নাছিল বাবে এইবাৰ ভিডিঅ' দিয়াত অকণমান পলম হ'ল আৰু আজি সন্ধিয়া আহিছিল আমাৰ ঘৰত অন্বেষা অভিলাষত প্ৰায় দুসপ্তাহৰ মূৰত আকৌ আমি আটাইকেইটা লগ হ'লোঁ সেইকাৰণে ভাবিলোঁ অকণমান ওলাই যাওঁ ৰাতিটো বাহিৰতে খাই আহিম বুলি সেইকাৰণে আমি নগাঁৱৰ ৰিফ্ৰেছকট গৈছিলোঁ ৰিফ্ৰেছকট খালোঁ খাই বৈ ধুনীয়াকৈ আহিলোঁ তাকে অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ ভালদৰে মানে ব্লগ বনোৱাই নাছিলোঁ মই কিন্তু তথাপি অকণমান চিন হিচাপে ৰাখি থলোঁ আৰু এফালে চোৱা তোমাক তোমাক নেদেখাওঁ বুলি কয় ন আজি তোমাক দেখাওঁ এফালে চোৱা উঠি চোৱা লাইটটো জ্বলাই দিয়া তেতিয়া তোমাক ভালকৈ দেখিব এফালে চোৱা পাই গৈছেগৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আৰু নতুন ছাবস্ক্ৰাইবাৰখিনিয়ে কোন ঠাইৰ পৰা চাই আছে ইয়াত কমেণ্ট এটা কৰি জনালে ভাল লাগিব আজিলৈ আহিছোঁ আকৌ লগ পাম